চৰকাৰে আয়ুষ্মান কাৰ্ড দিছে বিনামূলীয়াকৈ, কিন্তু মাজতেই কোটি কোটি টকা লুটিছে মধ্যভোগীয়ে। বিনামূলীয়া আয়ুষ্মান কাৰ্ডৰ নামত কোটি কোটি টকা লুণ্ঠনৰ জাল অসমত। দুখীয়াৰ তেজ শুহি দুৰ্নীতিৰ বজাৰ পাতিছে লুণ্ঠনকাৰীয়ে। লুণ্ঠনকাৰীৰ লিষ্টত প্ৰথম নাম জে-ফায়াৰৰ। 2011 বৰ্ষৰ ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছ অনুযায়ী 2018 বৰ্ষৰ প্ৰায় 27 লাখ ঘৰ লাভান্বিত হৈছিল অটল অমৃত আঁচনিৰ দ্বাৰা। আৰু খাদ্য সুৰক্ষা আঁচনিৰ হিতাধিকাৰীক সামৰি 2022 বৰ্ষত ভাৰত চৰকাৰে আৰম্ভ কৰিছিল আয়ুষ্মান ভাৰত আঁচনিৰ। কথা আছিল আয়ুষ্মান কাৰ্ডৰ দ্বাৰা অসমত লাভান্বিত হ'ব লগা প্ৰায় 56 লাখ পৰিয়ালৰ ঘৰে ঘৰে গৈ কাৰ্ড যোগানৰ। ঘৰে ঘৰে গৈ সেতু এপ যোগে নথিপত্ৰৰ কাম সম্পন্ন কৰি কাৰ্ড যোগানৰ বাবে অসমত ঠিকা দিয়া হৈছিল 3টাকৈ ঠিকাদাৰী প্ৰতিষ্ঠানক। আপকে দুৱাৰ আয়ুষ্মান অভিযানৰ বাবে ঠিকা লাভ কৰিছিল মেডছেফ, UTIISL আৰু জেট-ফায়াৰে। কিন্তু ৰহস্যজনকভাৱে ৰাজ্যৰ 33খন জিলাৰ 21খন জিলাতে আয়ুষ্মান কাৰ্ড যোগানৰ ঠিকা পাইছিল জে-ফায়াৰে। আৰু বাকী দুটা প্ৰতিষ্ঠানে পাইছিল মাত্ৰ 12খন জিলা। ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে দুৰ্নীতি কৰাৰ অভিযোগ উঠিছে। হকে বিহকে অপাৰেশ্যন ID প্ৰদান কৰি শ প্ৰতিষ্ঠানৰ পৰা 5,000 পৰা 10,000 টকা পৰ্যন্ত ধন সংগ্ৰহৰ অভিযোগ এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে। আমাৰ হাতত পৰিছে ধনৰ লেনদেনৰ তথ্য আৰু ভাষ্য। সেইটো কথা এতিয়া আপুনি পাতি দিয়ক। মোৰ মানে ID 10টা মান লাগিছিলে। তেনেকে হেৰিও পোৱা নাই, মোৰ লগৰ এটাই দিছিলে যোৰহাটৰ। তেনেকে বহুত ID দি আছে ইয়াত। যোৰহাটৰ কোন আকৌ নাজানো। এতিয়া ID মোক কোনে দিব পাৰিব? মোক ID 10টা মান লাগিছিলে। আপুনি কেনে পালে? মোক সিয়ে দিছিলে। মোক বুলি নহয়, ইয়াত ধেৰ। কিমানক দিছিলে? কিমানক মানে মোৰ জনাতো চব এতিয়া মানে কি হয়, এই নাম্বাৰটো ছেভ আছে। মই দেখা দিয়া নাই মানে বেলেগ। পইচা কিমানকে দিব লাগিব আমি ললে বা বাজেটটো কিমান হ'বগে? 10টা মান নাজানো, মই 6,000 দিছো। যাক তাক বেলেগ বেলেগকে কয়। মোক ID অলটোটাল এতিয়া গোলাঘাটত 15টা মান লাগে দাদা। পাৰ ID 4,000 কৰি আহিব। 4,000 ন? 50% এডভান্স আৰু এক্সেল দিয়ক। আপুনি হোৱাটছএপত মেছেজ কৰক, মই ফৰমেট পঠাই আছো। অবৈধ লেনদেনেৰে জে-ফায়াৰৰ পৰা জিলাই জিলাই সৰু সৰু অনলাইন প্ৰতিষ্ঠানসমূহে অপাৰেশ্যন ID লোৱাৰ আঁৰতো আছিল দুৰ্নীতিৰ অভিসন্ধি। প্ৰথমে জে-ফায়াৰক ধন দি অপাৰেশ্যন ID লৈছিল অনলাইন প্ৰতিষ্ঠানে, আৰু তাৰ পিছত ৰাজ্যৰ দুখীয়া জনতাৰ পৰা আয়ুষ্মান কাৰ্ড যোগান ধৰাৰ নামত সংগ্ৰহ কৰিছিল 100 পৰা 1000 টকা পৰ্যন্ত। আচ্ছা, কোনো দোকানত বনাইছিলে? দোকানত বনাইছিলে। কি দোকান? কম্পিউটাৰৰ দোকান। কোম্পানীৰ দোকান। কিমান টকা লৈছিলে? 300 টকা। 300 টকা লৈছিলে। কাৰ্ডখন আমাৰ ঘৰতে আহি বনাইছে। কোনে বনাই দিছিলে? এইটো ভগৱানৰ এজন ল'ৰা, 300 টকা। 300 টকা লৈছে। উল্লেখযোগ্য যে প্ৰতিখন আয়ুষ্মান কাৰ্ড এনৰোলমেণ্টৰ বাবদ চৰকাৰৰ পৰা ধন পাই ঠিকাদাৰী প্ৰতিষ্ঠানে। তেনে পৰিস্থিতিত অপাৰেশ্যন ID প্ৰদানৰ নামত কিয় ধন সংগ্ৰহ কৰিছিল জে-ফায়াৰে? নিয়ম অনুযায়ী জিলাই জিলাই অপাৰেশ্যন ID পোৱা প্ৰতিষ্ঠানসমূহে প্ৰতিখন কাৰ্ডৰ বাবদ 25 টকাকৈ পায় ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা। তেনেস্থলত স্বাস্থ্য বীমা কাৰ্ডখন প্ৰদানৰ নামত কিয় অপাৰেশ্যন ID পোৱা সকলে লৈছিল 100 পৰা 1000 টকা পৰ্যন্ত? এই প্ৰশ্নৰ উত্তৰ বিচাৰিলে গম পোৱা যায় ৰাজ্যৰ প্ৰায় 2 কোটি কাৰ্ড হোল্ডাৰৰ পৰা কোটি কোটি টকা লুণ্ঠনৰ বাবে পৰা জালখনৰ কথা। কিন্তু এই ক্ষেত্ৰত সম্পূৰ্ণভাৱে নিমাত NHM আৰু NHA।